হ্যালো বন্ধু, কারেন্ট আসামলৈ স্বাগতম। আজি আপোনালোকক এই ভিডিওটোৰ দ্বাৰা মই দেখাবলৈ লৈছোঁ যে আপুনি আপোনাৰ সাঁচি গছৰ ডালবিলাক কাটি দিলেনে। এয়া চাওক, মই এজোপা সাঁচি গছ দেখুৱাই আছোঁ। এই সাঁচি গছজোপা মই সমূলঞ্চে ডালবিলাক কাটি পেলাইছোঁ। আপোনালোকেও আপোনালোকৰ বাৰীত যিবিলাক সাঁচি গছ আছে, সেই সাঁচি গছবিলাক এনেকৈ ডালবিলাক কাটি গছজোপা পুলুঙা কৰি দিয়ক। আপুনি যিমানলৈকে ঢুকি পায় সিমানলৈকে সাঁচি পুলিবিলাকৰ কথা কৈছোঁ, পুলিবিলাক পুলুঙা কৰি দিয়ক। এয়া চাওক, এইটো এটা ডাঙৰ ডাল আছিল, কিন্তু এই ডালটো মই কাটি দিছোঁ। ঠিক এনেকৈ কাটক, তলফালৰ পৰা ওপৰমুৱাকৈ কাটক। সদায় তলফালৰ পৰাহে পুলিটো ডালবিলাক কাটিব লাগে। হেল্ল' বন্ধু, ইয়াৰ যিবিলাক ডাল আপুনি কাটি পেলাব, সেই ডালবিলাক সাঁচি গছৰ মাজতেই এনেকৈ পেলাই দিয়ক। ইয়াৰ পিছত আপুনি ইয়াৰ ওপৰতে যিমান পাৰে, এতিয়া কেঁচা গোবৰেই হওক বা শুকান গোবৰেই হওক, এই পাতবিলাকৰ ওপৰতে পেলাই দিব। তাৰপিছতেই যদি সম্ভৱ হয়, তেতিয়া আপুনি এটা লুঙা, এয়া মোৰ এটা লুঙা দেখিবলৈ পাইছে, এনেকৈ এটা লুঙা কৰি পানীবিলাক যাতে বাৰিষা ওলাই যাব পাৰে তাৰ ব্যৱস্থা কৰি দিব। এই সাঁচি পুলিটো যে দেখিছে, এইটো তেনে সৰু পুলি, কিন্তু ইয়াৰ গুৰিত চাওক, এয়া পোক লাগিলে। আমাৰ এটা সমস্যা হৈছে, সেইটো হৈছে অত্যাধিক পোকৰ আক্ৰমণ। যিমানেই পোকে আক্ৰমণ কৰিব সিমানেই গছজোপা মূল্যৱান হৈ পৰিব। যদি কম বয়সতেই পোকে ধৰে, তেতিয়াহ'লে কিন্তু গছজোপা আপুনি অধিক মূল্য নাপাব। সেইকাৰণে আপুনি চিন্তা নকৰিব, আপোনাৰ গছজোপাত কিয় মাল ধৰা নাই এই কথাটো চিন্তা আপুনি নকৰিব। মাত্ৰ সাঁচিজোপাক আপুনি প্ৰতিপাল কৰক, ইয়াত কিমান টকা পাব, কিমান আঁতৰ ওলাব বা কিমান আগৰ ওলাব, সেই কথাটো আপুনি পিছলৈ থওক। প্ৰথম কামটো হ'ল, আমি এক ফুটৰ আঁতৰে আঁতৰে ইয়াৰ চাওক, এক ফুটৰ আঁতৰে আঁতৰে মোৰ পুলিবিলাক আছে। এক ফুটৰ আঁতৰে আঁতৰে বা ডেৰ ফুটৰ আঁতৰে আঁতৰে আপুনি যিমান পাৰে সাঁচি পুলি ৰোৱক। এইটোৱেই হৈছে সাঁচি পুলি ৰোপণ কৰাৰ আটাইতকৈ সুন্দৰ সময়। এই সময়টোত মাটিবিলাক ঠাণ্ডা হৈ আছে আৰু এতিয়া তাক কোনো খাদ্যৰ প্ৰয়োজন নাই। গতিকে আপুনি পুলিটো ৰুই থৈ আহক, লাহে লাহে সি ডাঙৰ হৈ যাব আৰু বহাগ মাহ অহাৰ লগে লগেই যেতিয়াই পানী পাব, তেতিয়াই হাও হাওকৈ আপোনাৰ পুলিটো ডাঙৰ হৈ যাব। এই সাঁচি খেতি কৰিবলৈ অতি সহজ। আপুনি একেলগে 4 ইঞ্চি আঁতৰতো এটা সাঁচি পুলি যদি লগাই দিয়ে, ঠায়ে ঠায়ে সিও আপোনাৰ উপকাৰেই হ'ব। কাৰণ এজোপা সাঁচি গছতে আপুনি কেইবালাখো টকা পাব পাৰে। চাওকচোন, ইমান সুন্দৰ খেতিটো আপুনি কিয় নকৰিব, কৰক। এইবিলাক যে দেখিছে সাঁচি পুলি, এই সাঁচি পুলিবিলাক মই সাঁচিৰ বাগানৰ মাজতে কিছু পলিথিন কৰি পুলিবিলাক লগাই থৈছোঁ। অতি সহজেই কৰিছোঁ, মাত্ৰ পলিথিনকেইটা ভৰাওঁতে মোৰ অকণমান সময় লাগিছে আৰু সাঁচি গছৰ মাজতেই মই পলিথিনখিনি থৈ ল'লোঁ। গছত যেতিয়া গুটি লাগিছিল, সেই গুটিবিলাক লাহেকৈ ছিঙি তাতেই দি দিলোঁ। গতিকে এইখিনি পুলি মোৰ এবছৰ হৈছে, এতিয়াই মই এই পুলিখিনি ৰোপণ কৰিব পাৰিম। কথা হ'ল, মই কেনেকুৱা জেগাত ৰোপণ কৰিম সেইটোৰ ওপৰত মই নিৰ্ভৰ কৰি পুলিবিলাক ডাঙৰ কৰিম। ইয়াত এতিয়া মই কিছু শুকান গোবৰ ছটিয়াই দিম। ইয়াৰ মাজত যিবিলাক অপতৃণ আছে, সেই অপতৃণবিলাক মই বাছি দিম আৰু মই ইয়াত কিছু গোবৰ ছটিয়াই দিম। দি মই ইহঁতক ছেটিং কৰি দিম।
মানে ইয়াৰ পৰা যিবিলাক ডাঙৰ পুলি আছে সেই ডাঙৰ পুলিবিলাক মই এক্সাইজ কৰি দিম আৰু সৰু পুলিখিনি মই এক্সাইজ কৰি দিম ফলত কি হ'ব মোৰ ডাঙৰ পুলিখিনি সমানে ডাঙৰ হৈ যাব আৰু সৰু পুলিখিনিও ডাঙৰ হৈ যাব যদি মই সিহঁতক ছেটিং কৰি নিদিওঁ ডাঙৰ পুলিবিলাক যদি মই অতৰাই নিদিওঁ তেতিয়া সৰু পুলিখিনি মোৰ সৰু হৈয়ে থাকিব ইয়াত চাওক ইয়াত সৰু আৰু ডাঙৰ মিহলি হৈ আছে যদি মই সৰু পুলিখিনি মোকলাই নিদিওঁ তেতিয়াহ'লে ডাঙৰ পুলিখিনিৰ কাৰণে সৰু পুলিখিনি ডাঙৰ হ'ব নোৱাৰিব হেল্ল' বন্ধু মোক কেইবাজন মানুহেও ভিউৱাৰে প্ৰশ্ন কৰিছিল যে সাঁচি পুলিৰ যতন কেনেকৈ ল'ম সাঁচিৰ পুলিৰ যতন ল'বলগীয়া আচলতে বিশেষ একোৱেই নাই মাত্ৰ পলিথিনত গুটিটো দি আপুনি ৰ'দ পৰা আৰু কেতিয়াবা ছাঁ পৰা মানে ৰ'দ আৰু ছাঁ দুয়োটা পৰা জেগাত আপুনি সাঁচি পুলিখিনি ৰাখি দিয়ক মাজে মাজে আপুনি যেতিয়া দেখিব যে পুলিৰ গুৰিবিলাক বগা হৈ গৈছে মানে মাটি ওলাই গৈছে তেতিয়া আপুনি কিছু শুকান গোবৰ ছটিয়াই দিয়ক আৰু আপুনি পুলিখিনি ছেটিং কৰি দিয়ক অৰ্থাৎ এই যে সৰু পুলিখিনি আছে এই সৰু পুলিখিনি আৰু ডাঙৰ পুলিখিনি বাছি পেলাওক বাছি পেলোৱাটোৱে আপোনাৰ এটা কাম আপুনি কৰিবই লাগিব সেইটো কৰাৰ পিছত আপুনি অলপ পানী ছটিয়াই দিয়ক আৰু অলপ গোবৰ ছটিয়াই দিয়ক যদি আপুনি বাগানৰ মাজত পুলিখিনি ৰুম বুলি ভাবিছে তেতিয়া আপোনাৰ কিন্তু পুলিখিনি 3 ফুটমান আপুনি ওখ কৰিব লাগিব একেবছৰে লাহে লাহে নহয় একেবছৰতে আপুনি 3 ফুটমান ওখ কৰিব লাগিব আৰু যেতিয়াই চাহগছত কলম দিব কলম দি বাগানখন চাফা কৰিব তেতিয়াই বাগানৰ মাজত ইয়াক ৰোপণ কৰিব লাগিব সাধাৰণতে বাগানৰ মাজত ৰোপণ কৰিলে আপোনাৰ চাহৰ উৎপাদনটো কিন্তু কমি যাব সেইকাৰণে আপুনি চাহ বাগানৰ মাজত নুৰুই আপুনি দাঁতিয়ে দাঁতিয়ে ইয়াক ৰোপণ কৰক দাঁতিয়ে দাঁতিয়ে যিবিলাক আপোনাৰ খাল আছে সেই খালবিলাকত যদি আপুনি সাঁচি পুলিবিলাক যদি লগাই দিয়ে তেতিয়া সাঁচি গছে পানীখিনি টানি আনি বায়ুমণ্ডললৈ এৰি দিব আৰু আপোনাৰ চাহ বাগানখন ভাল হৈ যাব কিন্তু সাঁচি গছৰ পৰা 1 নলমান জেগাত আপোনাৰ পাত অহাটো সাঁচিৰ এই চাহৰ পাত অহাটো পলম হ'ব পাৰে কিন্তু চিন্তা নকৰিব সময়ত সি আপোনাক চাহগছতকৈও বেছি টকা প্ৰদান কৰিব হেল্ল' বন্ধু এই সাঁচিৰ বাগানখন আপোনালোকে মন কৰক এইবিলাক পুলি যে দেখিছে এই পুলিটো মই আপোনালোকক দেখাই আছোঁ এইটো বহুত উন্নত জাতৰ সাঁচি পুলি ইয়াক মই এতিয়াও কলম দিয়া নাই ইয়াক মই কেইদিনমান পিছত কলম দিম বুলি ভাবিছোঁ কাৰণ ই অলপ চেচুকীয়া জেগাত আছে চেচুকীয়া জেগাত থকা পুলিটো অলপ লাহে লাহে কলম দিব লাগিব যেতিয়া নেকি বেলিটো মানে বেলিৰ পোহৰ হেলনীয়া হৈ যাব তেতিয়াহে মই ইয়াৰ ডালবিলাক কাটি দিম ইয়াৰ সমুলঞ্চা ডাল কাটি দিম মই মাত্ৰ ইয়াৰ এটা ডালহে ৰাখিম ইয়াকো মই পুলুঙা কৰি দিম হেল্ল' বন্ধু বহুখিনি কথা সাঁচি গছৰ ওপৰত ক'ব লগা আছে মই গোটেই কথাখিনি এটা ভিডিঅ'তে কৈ শেষ কৰিব নোৱাৰোঁ গতিকে মই এটা এটাকৈ আপোনালোকক ভিডিঅ' দি আছোঁ আৰু সাঁচি গছৰ ওপৰত কৈ আছোঁ যদি আপোনালোকৰ কিবা প্ৰশ্ন থাকে আপোনালোকে প্ৰশ্ন কৰিব মই যথাসম্ভৱ উত্তৰ দিবলৈ যত্ন কৰিম আৰু যিখিনি আপুনি গ্ৰহণযোগ্য হয় বুলি ভাবে সেইখিনি আপুনি গ্ৰহণ কৰিব যিখিনি হয়তো মোতকৈও অভিজ্ঞ মানুহে আপোনাক পৰামৰ্শ দিব আপুনি সেইমতেই কাম কৰক কিন্তু সাঁচি পুলি 10টা হ'লেও আপোনাৰ বাৰীত নলগোৱাকৈ নাথাকিব কাৰণ ই এটা ভীষণ ডাঙৰ ইঞ্চুৰেঞ্চ বুলি আপুনি ধৰি ল'ব পাৰে ইঞ্চুৰেঞ্চ এটাত কিন্তু আমি প্ৰত্যেক বছৰে বছৰে বা ছমাহে ছমাহে পে'মেণ্ট কৰি থাকিব লাগিব ইনষ্টলমেণ্ট দি থাকিব লাগিব কিন্তু এই সাঁচি গছৰ তেনেকুৱা কথা নহয় সাঁচি গছত মাত্ৰ আপুনি এবাৰেই 10 টকা পইচা এটা খৰচ কৰক তাৰপাছত ই আপোনাক এদিন 1 লাখ টকা দিব হেল্ল' বন্ধু মোৰ ভিডিঅ'টোলৈ যদি আপুনি প্ৰথম আহিছে তেতিয়াহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰক লাইক কৰক কমেণ্ট কৰক এইখিনিকে আপোনালোকৰ ওচৰত মোৰ নিবেদন আজিলৈ আহোঁ ধন্যবাদ